নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ। আপোনালোকে বহুতে যিহেতু মোক সুধি আছিলে যে মাল্টি কালাৰ কেনেকৈ কৰে, এযোৰ কাপোৰত এখন ফ্ৰেমেৰে কেনেকৈ দুটা তিনিটা কালাৰ মিক্স কৰি পেলাই কৰিব পাৰে, আপোনালোকে মোক ভিডিঅ' দিবলৈ কৈ আছিলে। আগতেও মোৰ ইতিমধ্যে ভিডিঅ' এটা দিয়া হৈ আছে মোৰ চেনেলতে, কিন্তু বহুতে হয়তো পোৱা নাই। আকৌ এবাৰ মই তেনেদৰে ভিডিঅ' এটা লৈ আহিছোঁ আপোনালোকৰ মাজত। গতিকে আজি মই এয়া দেখিছেনে, এয়া কপৌফুলৰ ডিজাইন এটা, আপোনালোকক কেনেকৈ মানে মই দুটা কালাৰ ইউজ কৰি পেলাই কৰিব পাৰোঁ আপোনালোকৰ আগত আজি দেখুৱাম বুলি ভাবিছোঁ। গতিকে ভিডিঅ'টি আপোনালোকে শেষলৈকে চাই থাকিব। প্ৰথমতে মই ফ্ৰেমখনত চাৰিওফালে টেপ মাৰি ল'লোঁ, আৰু যিহেতু মই দুটা কালাৰেদি কৰিম, ফুলপাহ বেলেগ আৰু পাতখিনি বেলেগ কৰিম, সেইকাৰণে প্ৰথমতে পাত অংশ কৰিম বুলি ভাবিছোঁ। সেয়েহে মই ফুলৰ অংশ এনেকৈ টেপ মাৰি লৈছোঁ আৰু কাগজখিলা মই লগাই পেলাই টেপ মাৰিছোঁ, কিয়নো কাগজখিলা লগাই টেপ মাৰিলে পাছত ধুবৰ কাৰণে ভাল হয়। যদি ডাইৰেক্ট টেপটো মাৰি দিয়া হয় তেতিয়াহ'লে টেপৰ আঠাখিনি লাগি পেলাই ফ্ৰেমটো ধুবৰ কাৰণে অকণমান অসুবিধা হয়। আৰু এইফালে মই কালাৰ মিক্স কৰি লৈছোঁ, মোৰ ওচৰত যিহেতু ডাঠ সেউজীয়াটো আছিলে সেইকাৰণে অকণমান পাতল কৰিম বুলি ভাবি পেলাই এইফালে হালধীয়া কালাৰৰ লগত অকণমান মিক্স কৰি লৈছোঁ। তেতিয়া মানে কলপতীয়া কালাৰ এটা সৃষ্টি হয়। আৰু আপোনালোকক এনেকুৱা কালাৰৰ মিক্সিঙৰ যিবোৰ ভিডিঅ' সেইবোৰ অলৰেডি দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব তাত ভালদৰে। এইফালে আকৌ কালাৰ ধুনীয়াকৈ প্ৰস্তুত হৈ গ'ল আৰু এতিয়া আপোনালোকক দেখুৱাই আছোঁ। আৰু এয়া ফ্ৰেমখন দেখিছেই, এয়া মেখেলাখন কৰিব লৈছোঁ আৰু মেখেলাখনৰ একদম কাষত এনেকৈ মূৰতে ফ্ৰেমটো লগাই লৈছোঁ। এইফালে কালাৰ অকণমান দি ল'লোঁ আৰু স্কুইজ এডাল এনেকৈ টানি আনিলোঁ। কেনেকুৱা লাগিছে বাৰু জনাব দেই। এয়া পাতখিলা হৈ গৈছে আৰু ইয়াতে আপোনালোকে মই আন্দাজি ফ্ৰাই কৰোঁ, বেলেগে যেন কেনেকৈ কৰে মই নাজানো, কিন্তু মোৰ যিটো কৰা পদ্ধতি সেয়াহে আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ মই। ইয়াত এই দেখিছেনে, আপোনালোকে গমেই পাইছে চাগে দেখি পেলাই, যে ফুলৰ যি য'ত শেষ হৈছে তাতে ফুলত একেবাৰে কাষতে কিনাৰত মানে লগাই পেলাই মই এনেকৈ জোক এটা লৈ লওঁ আৰু তেনেকৈ মেখেলাখনো হৈ গ'ল। তাৰপাছত আকৌ এইফালে চাদৰখনো পাৰি ল'লোঁ আৰু চাদৰখনো কৰি আছোঁ পাতখিনি। ইয়াতো আপোনালোকে গম পাইছেই, ইয়াত দেখিছেনে ফুলৰ মানে পাতৰ য'ত শেষ হৈছে তাতে আকৌ ফ্ৰেমটো লগাই পেলাই কৰি দিছোঁ। এয়া চাদৰখনো হৈ গ'ল পাতৰ অংশ। এতিয়া আকৌ ফুলপাহ কৰিম, যিহেতু কপৌফুলপাহ অকণমান বেঙুনীয়া ৰঙৰ হয়, বেঙুনীয়া বগা এনেকৈ হয়, যিহেতু মোৰ ওচৰত মানে ডাঠ বেঙুনীয়া ৰংটো আছিলে সেইকাৰণে অকণমান পাতল কৰিবৰ কাৰণে বগা ৰঙৰ লগত এইফালে বেঙুনীয়া ৰংটো অকণমান মিক্স কৰি দিছোঁ। বেছি বেঙুনীয়া ৰংটো বেছি ডাঠ হ'লেও ভাল নালাগিব কপৌফুলপাহত, সেয়েহে অকণমান এনেকৈ মিক্স কৰি দিছোঁ। অকণমান পাতল যেন লাগিছে সেয়েহে মই আৰু অকণমান বেঙুনীয়া ৰং লৈ পেলাই এইফালে আকৌ মিক্স কৰি দিছোঁ। এতিয়া অকণমান ডাঠ যেন লাগিছেনে বাৰু, এতিয়া ভাল লাগিছে কালাৰটো। আৰু এইফালে পাতখিনি মই আকৌ ঢাকি ল'লোঁ ধুই পেলাই স্ক্ৰীণখন, এতিয়া ফুলৰ অংশ উলিয়াই ৰাখিছোঁ আৰু এতিয়া এইডোখৰত বহাই দিম। এতিয়া কেনেকৈ মই বহালোঁ এয়া দেখিছেনে, যেনেকৈ আগতে মই জোখ লৈ পেলাই কৰিছিলোঁ ঠিক তেনেদৰে এনেকৈ বহুৱাই গৈ থাকিম। ইয়াত একচুৱেলি টেপ মৰা থাকে কাৰণে ফুলপাহ একেবাৰে দেখি নাপায়, নিজৰ আন্দাজ মতেহে কৰিব লাগে। আপোনালোকৰো যদি কৰি থাকে আইডিয়া আহি যাব। এইফালে আকৌ মেখেলাখন কমপ্লিট হৈ গ'ল, যিহেতু ফুলপাহ অকণমান ডাঙৰ সেয়েহে অকল দুটা লাইন কৰিছোঁ আৰু চাদৰখন এইফালে পাৰি ল'লোঁ। অথনি চাদৰখন যেনেকৈ জোখ লৈ পেলাই পাতৰ অংশ কৰিছিলোঁ ঠিক তেনেদৰে তাৰ ছেম জেগাতে বহাই পেলাই এনেকৈ আকৌ ফুলৰ অংশ কৰি দিম। এয়া দেখিছেনে, ইজি যেন লাগিছে নাই বাৰু, আপোনালোকে কৰি চাবচোন। এয়া চাদৰখনো হৈ গ'ল ফাইনেল। কেনেকুৱা লাগিছে কাপোৰযোৰ আপোনালোকে জনাবলৈ একেবাৰে নাপাহৰিব দেই। আৰু যদি আপোনালোকৰ কাপোৰযোৰ পচন্দ হৈছে তেতিয়া 8135056019 নম্বৰত কণ্টেক্ট কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, নেক্সট এটা ভিডিঅ'লৈ আকৌ আহিম। ধন্যবাদ।